হেল্ল' ফ্ৰেণ্ডছ, আছামিজ তৰকা চেনেলটোলৈ আপোনালোকক সকলোকে পুনৰবাৰ নমস্কাৰ জনাইছোঁ। আজি এটা ডোছাৰ ৰেচিপি লৈ আহিছোঁ, গতিকে ৰেচিপিটো শেষলৈকে চাই থাকিব আৰু ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। ডোছাৰ বেটাৰৰ কাৰণে লৈছোঁ চাউল 3 কাপ, এই ভাত খোৱা চাউলেই হয়। আৰু লৈছোঁ মাহৰ দাইল 1 কাপ, যিটো দাইলত বাকলি নাথাকে। চিৰা লৈছোঁ 2 চামুচ আৰু মেথি দানা লৈছোঁ 1 চামুচ। এতিয়া গোটেইখিনি ইয়াতে বাতি এটাত দি দিম। লগতে মাহৰ দাইলখিনিও দি দিম ইয়াতে। আপোনালোকে ইচ্ছা কৰিলে বেলেগকৈ তিয়াই থ'ব পাৰে, মই একেলগে তিয়াই থৈ দিম। চিৰাখিনি আজি তিয়াই নথওঁ, সেইখিনি পিচিবৰ সময়ত দি দিম। মেথিখিনি দি দিছোঁ ইয়াতে। এতিয়া পানী দি গোটেইখিনি ভালকৈ ধুই ল'ম। দেখিছে কিমান লেতেৰা পানী ওলাইছে। এই পানীখিনি পেলাই ভাল পানী দি তিয়াই থৈ দেখিছে ধুই ল'লোঁ। এইখিনি এতিয়া পানী দি তিয়াই থৈ দিম। 4 বা 5 ঘণ্টাৰ কাৰণে এইখিনি থৈ দিম। 5 ঘণ্টা হৈ গ'ল, চাউলখিনি ফুলি উঠিছে দেখিছে, দাইলখিনিও ফুলি উঠিছে। চিৰাখিনি মই 10 মিনিট আগতে তিয়াই থৈ দিছিলোঁ। এতিয়া মিক্সি জাৰ এটা লৈ ল'ম। চাউলখিনি দি এতিয়া চিৰাখিনি দি দিছোঁ। এতিয়া পানী লৈ লৈছোঁ, অলপমান পানী দি দিম। দেখিছে, এতিয়া ঢাকনখন বন্ধ কৰি এইখিনি পিচি লৈ মিহিকৈ পিচি ল'লোঁ। দেখিছে, এতিয়া বাচন এখন লৈ লৈছোঁ, ইয়াতে উলিয়াই দিম পেষ্টখিনি। এইখিনি উলিয়াই ল'লোঁ। দেখিছে, এইখিনি 8 ঘণ্টা বা 9 ঘণ্টাৰ কাৰণে কমি উঠিবলৈ থৈ দিম। অলপ গৰম জেগাত থ'লে ভাল হয়। এতিয়া ডোছাৰ বেটাৰখিনি চাই লৈছোঁ। দেখিছে কিমান জালি জালি হৈ আহিছে। এতিয়া ইয়াত অলপমান নিমখ মিহলাই দিম আৰু 2 মিনিট এনেকৈ ফেটি ল'ম। দেখিছে, এইটো জোখত হ'ব লাগে। এতিয়া এটা বিটৰুট লৈ লৈছোঁ। দেখিছে, বিটৰুটটো কাটি লৈছোঁ। বিটৰুটটো কাটি ল'লোঁ। দেখিছে, এতিয়া মিক্সি জাৰ এটা লৈ লৈছোঁ। মিক্সি জাৰটোত দি দিছোঁ। এতিয়া পিচিবৰ কাৰণে অলপমান পানী দি দিম আৰু এইখিনি মিহিকৈ পিচি ল'ম। বিটৰুটটো পিচি ল'লোঁ। দেখিছে, এনেকৈ পিচি ল'লোঁ মিহিকৈ। এতিয়া বাতি এটা লৈ ল'ম। চেকনি এখন লৈ লৈছোঁ। বিটৰুটখিনি দি দিছোঁ। এনেকৈ চেকি ল'ম। এইখিনি পেলাই দিব নালাগে, চব্জিৰ লগত দি বনাব পাৰিব চব্জি। থৈ দিছোঁ। এয়া দেখিছে, এতিয়া এনেকুৱা বাতি লৈ লৈছোঁ 2টা। এটা বাতিত 3 চামুচ দি দিছোঁ প্ৰথমতে। এতিয়া ডোছাৰ বেটাৰখিনি লৈছোঁ, ইয়াত দি দিছোঁ।
ইয়াত দেখিছে খুব ধুনীয়া কালাৰ আহি গৈছে। এইটো সাইড কৰি থৈছোঁ। এতিয়া সেই বেটাৰে দি দিম এইটো বাটিত। ইয়াত দেখিছে এইটো বগা কৰি থৈ দিছোঁ। এতিয়া আহিছোঁ বনাবলৈ। এতিয়া টাৱা এখন বহাই দিছোঁ, তাতে অলপমান ৰিফাইন অইল দি দিছোঁ, জাষ্ট এটুপ দুটুপ। মচি দিছোঁ। এতিয়া দুইটা বেটাৰ লৈ লৈছোঁ, দেখিছে একেলগে দি দিছোঁ। এতিয়া হেতা এখনৰ সহায়ত এনেকৈ দি দিছোঁ গোটেইখিনি বহলাই। এতিয়া ঢাকন এখন বন্ধ কৰি দি দিম। ঢাকনিখন গুচাই চাই লৈছোঁ এবাৰ। দেখিছে এনেকৈ কাষবিলাক এৰাই আহে। ইয়াত ইচ্ছা কৰিলে তেল দি দিব পাৰে আপোনালোকে, আৰু ওলোটাই দিলে দিব পাৰে। দেখিছে আৰু এটা দেখুৱাই দিম। এনেকৈ লৈ লৈছোঁ, দুটা একেলগে ঢালি দি দিব। এতিয়া হেতা এখনৰ সহায়ত এনেকৈ দি দিব বহলাই। এতিয়া ঢাকনিখন খুলি চাই লৈছোঁ। দেখিছে এনেকৈ ছাইডবিলাক উঠি আহিছে। ইচ্ছা কৰিলে ওলোটাই দিব পাৰে। দেখিছে ইয়াত দেখিছে বিটৰুটৰ ডোছা ৰেডি হৈ গ'ল।